অলিম্পিকত ভাৰতে লাভ কৰিলে আন এটা পদক হকীত ব্ৰৰ পদক লাভ কৰিলে পুৰুষ হকী দলে জাৰ্মানীক 5-4 গলত পৰাস্ত কৰিলে ভাৰতে সুদীৰ্ঘ 41টা বছৰৰ মূৰত পদক লাভ কৰিবলৈ সক্ষম হৈছে পুৰুষ হকী দলে এই মুহূৰ্তৰ টকিঅ অলিম্পিকৰ এক ভাল খবৰ দেশবাসীৰ বাবে জাৰ্মানক জাৰ্মানীক পৰাস্ত কৰিবলৈ সক্ষম হৈছে অলিম্পিকত আন এটা পদক লাভ কৰিবলৈ সক্ষম হৈছে ব্ৰঞ্জৰ পদক লাভ কৰিছে ভাৰতীয় পুৰুষ হকী দলে 41টা বছৰৰ মূৰত লাভ কৰিবলৈ সক্ষম হৈছে এই পদক 5-4 গলত পৰাস্ত কৰিবলৈ সক্ষম হয় ভাৰতে এক সুদীৰ্ঘ ইতিহাস 41 বছৰৰ মূৰত এই পদক লাভ কৰিবলৈ সক্ষম হৈছে অতি সুন্দৰ প্ৰদৰ্শনেৰে ভাৰতীয় পুৰুষ হকী দলটোৱে জাৰ্মানীক পৰাস্ত কৰিবলৈ সক্ষম হৈছে অলিম্পিকত আন এটা পদক লাভ কৰিবলৈ সক্ষম হৈছে এয়া হৈছে চতুৰ্থটো পদক ভাৰতৰ বাবে মীৰাবাই চানু পি ভি সিন্ধু লাভলীনা বৰগোহাঁইৰ পিছত আন এটি পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে ভাৰতে আৰু সেয়া ভাৰতীয় পুৰুষ হকী দলে অৰ্জন কৰিছে 5-4 গলত পৰাস্ত কৰিছে জাৰ্মানী সুদীৰ্ঘ 41টা বছৰৰ মূৰত পদক লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই পদকৰ পিছতে এতিয়া আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে পৰিয়ালৰ লোকৰ মাজত আমি কিছু দৃশ্যাংশ দেখুৱাইছো সেইদৰে পৰিয়ালৰ লোকে খেল উপভোগ কৰি থকাৰ দৃশ্য হাতে হাতে তেওঁলোকে পতাকা লৈ এইদৰে খেল উপভোগ কৰিছে কেইটামান মুহূৰ্তৰ পূৰ্বে অন্ত পৰিছে এই খেল আৰু সুখবৰ যে 41টা বছৰৰ পিছত পদক লাভ কৰিবলৈ সক্ষম হৈছে ভাৰতীয় পুৰুষৰ হকী দলটোৱে এয়া হৈছে চতুৰ্থটো পদক আৰু এয়া হৈছে দৃশ্য পৰিয়ালৰ লোকে এইদৰে খেল উপভোগ কৰি থকাৰ সময়ৰ দৃশ্য এইদৰে প্ৰত্যেকে একেলগে বহি খেল উপভোগ কৰিছে আৰু অৱশেষত সেই খেলত জয় লাভ কৰিছে ভাৰতে আৰু এইদৰে খেলৰ অন্তৰ পিছতে এইদৰে তেওঁলোকে আনন্দ উল্লাস কৰা দেখিবলৈ পোৱা গৈছে পৰিয়ালৰ লোকৰ কিছু দৃশ্যাংশ দেখুৱাইছো ভাৰতীয় পুৰুষ হকী দলৰ সেইদৰে পৰিয়ালৰ লোকৰ মাজত আনন্দ উল্লাস খেল অন্ত পৰাৰ লগে লগে তেওঁলোকে এইদৰে আনন্দিত হৈ পৰিছে এয়া হৈছে খেল চাই থকাৰ তেওঁলোকে উপভোগ কৰি থকাৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছো সকলোৱে একেলগে বহি সেই খেল উপভোগ কৰিছে আৰু অৱশেষত সেই ভাল খবৰ আহিল যে ভাৰতে পদক অৰ্জন কৰিবলৈ সক্ষম হ'ল সুদীৰ্ঘ 41টা বছৰৰ পিছত এই পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে ভাৰতীয় পুৰুষ হকী দলটোৱে পৰিয়ালৰ লোকে কি কয় আমি সেই লোকৰ মন্তব্য আগবঢ়াইছো ভগৱান সেই বনা লোকে মেডেল মিল যায় জিত যা লোক জিত যায় বহুত খুশি কোনো অন্ত খুশি কা না বখান কে সকি काफी तनाव भरा दिन था ये लोग जीतते हुए भी आखिरी क्वार्टर में एक गोल की लीड पे रहे और ये बहुत जरूरी था इंडिया के लिए जीतना क्योंकि इतने साल से कोई मेडल था नहीं तो ये कमबैक है इंडिया का हॉकी में ओलंपिक स्टेज पे एंड रियली रियली वी आर वेरी प्राउड পৰিয়ালৰ লোকৰ মন্তব্য তেওঁলোক অতিকৈ আনন্দিত আৰু সেই আনন্দ কিদৰে তেওঁলোকে প্ৰকাশ কৰিব সেয়া তেওঁলোকে নাজানে এইদৰে তেওঁলোকে আনন্দিত হৈ পৰিছে সুদীৰ্ঘ 41টা বছৰৰ পিছত যিহেতু ভাৰতীয় পুৰুষ হকী দলটোৱে অৰ্জন কৰিবলৈ সক্ষম হৈছে এই পদক তেওঁলোকে উল্লেখ কৰিছে শেষৰটো গ'ল যিটো শ্বাসৰুদ্ধ কৰিছিল অন্তিমটো গ'লৰ বাবে আৰু সেই গ'ল অৱশেষত ভাৰতে দিবলৈ সক্ষম হ'ল 5-4 গ'লত পৰাস্ত কৰিবলৈ সক্ষম হ'ল জাৰ্মানী গতিকে ভাৰতে লাভ কৰিলে চতুৰ্থটো পদক ইতিমধ্যে জনাইছোঁ মীৰাবাই চানু পি ভি সিন্ধু লাভলীনা বৰগোহাঁই অসম কন্যা লাভলীনা বৰগোহাঁইৰ পিছত এয়া হৈছে ভাৰতীয় পুৰুষ হকী দলৰ ব্ৰঞ্জৰ পদক অৰ্জন আৰু এইদৰে পৰিয়ালৰ লোকৰ মাজত আনন্দ উল্লাস